মুসলমানসকল সন্ত্ৰাসবাদী, ইছলাম আৰু পয়গম্বৰক মুকলিকৈ অপমান, পয়গম্বৰক অপমান কৰিবলৈ নামি পৰিছে অনলাইন ট্ৰল আৰ্মি। মুছলমান আৰু পয়গম্বৰ মহম্মদক অপমান কৰাত উঠি পৰি লাগিছে চুবুৰীয়া ৰাষ্ট্ৰ চীন। ইছলাম আৰু পয়গম্বৰক মুকলিমূৰীয়াকৈ অপমান চীনৰ। পয়গম্বৰক অপমান কৰিবলৈ চীনে লগাইছে অনলাইন ট্ৰল আৰ্মি। 50 চেণ্ট আৰ্মি নামি পৰিছে ছ'চিয়েল মিডিয়াত। ট্ৰল আৰ্মিৰ জৰিয়তে জিনপিং চৰকাৰে ইছলামক অপমান কৰাৰ চৰম ষড়যন্ত্ৰ। ইছলামক অপমান কৰা বুমাও আৰ্মীক জোৰদাৰ সমৰ্থন চীনা চৰকাৰৰ। উইঘৰ মুছলমানৰ ওপৰত কৰা অনৈতিক অত্যাচাৰৰ পাছতো যেন ক্ষান্ত হোৱা নাই মুছলমানৰ ওপৰত চীনৰ ক্ষোভ। ন ন পন্থাৰে মুছলমান আৰু পয়গম্বৰক চৰম অপমান কৰাৰ প্ৰচেষ্টা ৰঙা চীনৰ। আনহাতে বহুকেইখন ইছলামিক ৰাষ্ট্ৰৰ সৈতে বাণিজ্যিকৰ লগতে আছে মধুৰ সম্পৰ্ক চীনৰ। তাৰ পাছতো যেন কোনো ধৰণৰ কেৰেপ নকৰাকৈ চীনে কৰি গৈছে মুছলমান আৰু পয়গম্বৰক চূড়ান্ত অপমান। নিউজ ডেস্ক, টাইম 8।